Welcome viewers. আজি মই তোমালোকলৈ লৈছো এক্সেলৰ আৰু এটা নতুন প্ৰেক্টিকেল। ইয়াত মই কৰি দেখুৱাম তোমালোকক টোটাল কেনেকৈ উলিয়াব লাগে এখন এক্সেল শিটত এভাৰেজ গ্ৰেড। ঠিক আছে, গ্ৰেডৰ নতুন এটা কণ্ডিশ্যন দেখুৱাম। ফাৰ্ষ্ট মই চাই লওঁ টেবুলখন কি ডাটা আছে। ইয়াত ছাবজেক্ট দিয়া আছে আৰু ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ডৰ নাম্বাৰ দিছে আৰু টোটেল উলিয়াব লাগে। ঠিক আছে, ইয়াত এটা এটা কৰি দেখুওৱা হৈছে। মই কেনেকৈ কৰিব লাগে ফৰ্মুলা ইউজ কৰিম আকৌ এবাৰ তোমালোকক দেখুৱাই দিম। ঠিক আছে, ফাৰ্ষ্ট আমি চাওঁ ইংলিছ ছাবজেক্টটো টোটেল কেনেকৈ উলিয়াব লাগে। ইয়াত ইংলিছ ছাবজেক্ট এটা দিয়া আছে। ইংলিছ ছাবজেক্টৰ ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ড পেপাৰত কিমান পালে মাৰ্কছিন দিয়া আছে। এটা যে আমি টোটেল কৰোঁ, জানো আমি টোটেল কৰাৰ ফৰ্মুলাটো কি, চাম কৰিব লাগে। তাৰ কাৰণে আমি ইকুৱেল লিখিম, চাম লিখি আমি কি কৰিম, চিলেক্ট কৰি দিম। আমি আগৰ ভিডিঅ'ত চাম কৰা বা প্লাছ কৰা ভিডিঅ' চাইছোৱেই, একেধৰণে আমি ইউজ কৰিম, এণ্টাৰ কৰি দিম। ঠিক তেনেকৈ আমি পিছতো যদি জানো প্লাছ কৰা ফৰ্মুলাটো আমি শ্বৰ্টকাট ট্ৰিক ইউজ কৰি এপ্লাই কৰি দিম গোটেইখিনিতে। ঠিক আছে, ইয়াৰ ফৰ্মুলাটো হাইলাইট হৈ আছে। ঠিক এতিয়া আমাৰ কি কৰিব, নেক্সট এভাৰেজ উলিয়াব লাগে। এভাৰেজ উলিয়াবলৈ আমি কি কৰিম, এভাৰেজৰ কণ্ডিশ্যন আগতে আমি ইউজ কৰিছোৱেই। ফাৰ্ষ্ট আমি এভাৰেজ উলিয়াবলৈ কি কৰিছিলোঁ, ইকুৱেল লিখি এভাৰেজ ৱৰ্ডটো লিখিম, AVERAGE, এভাৰেজ লিখিলোঁ, ব্ৰেকেট দিলোঁ। ব্ৰেকেট দিয়াৰ পিছত কি কৰিম, টোটেল ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড পেপাৰখন চিলেক্ট কৰিম। তিনিখন পেপাৰৰ মাজত আমাৰ এভাৰেজ উলিয়াবলৈ চিলেক্ট কৰাৰ পিছত ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিম। আমাৰ ৰিজাল্ট ওলাই গ'ল। ঠিক তেনেকৈ আমি চাওঁ যদি শ্বৰ্টকাট ট্ৰিক ইউজ কৰি আমি আকৌ কমপ্লিট ফিল কৰি দিলোঁ, ৰিজাল্ট ওলাই গ'ল। ইয়াত ফৰ্মুলাখিনি আমাৰ হাইলাইট হৈ আছে। এতিয়া নেক্সট আমাৰ কণ্ডিশ্যন আহিলে কি, আমাৰ গ্ৰেড উলিয়াব লাগে। গ্ৰেডৰ কাৰণে আমাৰ কি হৈছে, কুৱেশ্যন নম্বৰ 4ত কোৱা হৈছে, ইফ এভাৰেজ গ্ৰেটাৰ দেন 20 দেন A, ইফ গ্ৰেটাৰ দেন 15 এভাৰেজ B, আদাৰৱাইজ C। ঠিক আছে, যদি 20তকৈ এবভ হয় A প্লাছত আহিব, ইফ গ্ৰেটাৰ দেন 15 দেন B আহিব, আদাৰৱাইজ C। 15 এবভ গ'লেও B আহিব, নহ'লে C হ'ব। ঠিক আছে, এতিয়া আমি গ্ৰেডৰ ফৰ্মুলা আগতে ইউজ কৰিছোঁ ফাংচন, ইফ ফাংচন ইউজ কৰোঁ গ্ৰেডৰ কাৰণে। এইবাৰ মই ইফ ফাংচনৰ আৰু এটা কণ্ডিশ্যন দেখুৱাম, নেষ্টেড ইফ ব্যৱহাৰ কৰি আমি কেনেকৈ শ্বৰ্টকাটত উলিয়াব পাৰোঁ, আমি মাল্টিপল ভেলু চিলেক্ট কৰিব পাৰোঁ। ঠিক আছে, ফাৰ্ষ্ট আমি লিখিম ইকুৱেল ইফ, ব্ৰেকেট দিম। ব্ৰেকেট দিয়াৰ পিছত আমি কি কৰিম, ইকুৱেল ইফ দিয়াৰ পিছত আমি কি কৰিম, @ দিম। @ লিখাৰ পিছত আগতে আমি কি কৰিছোঁ, ছিংগুল এটা চেলৰ ৰেঞ্জ দিছিলোঁ, কিন্তু এবাৰ আমি কি কৰিম, আমি এডভান্স লেভেলত প্ৰেক্টিছ কৰিছোঁ যেতিয়া আমি ৰেঞ্জটো বঢ়াই দিম। ৰেঞ্জটো বঢ়াই দিলোঁ, বঢ়োৱাৰ পিছত আমি কি কৰিব লাগিব, আগৰ নিচিনা আমি গ্ৰেটাৰ দেন দিম। গ্ৰেটাৰ দেন দিয়াৰ পিছত আমি কি কৰিম, গ্ৰেটাৰ দেন 20 লিখিম। এবাৰ আমাৰ চেল ৰেঞ্জটো বঢ়াইছোঁ। আগতে কি কৰোঁ, আমি আগৰ ইফ ফৰ্মুলা ইউজ কৰোঁতে এটা পাৰ্টিকুলাৰ চেল লৈছিলোঁ, কিন্তু আমাৰ কমপ্লিট ডাটাখিনি লৈ লৈছোঁ। ঠিক আছে, এইটো মই এডভান্স লেভেলত প্ৰেক্টিছ কৰিছোঁ। তাৰপিছত নেক্সট কমা দিলোঁ, ইনভাৰ্ট কমা দি আমাৰ এইবাৰ গ্ৰেডটোলৈকে A গ্ৰেড। কুৱেশ্যনত কোৱা মতে আমি লিখি গৈছোঁ। যদি আমাৰ ইয়াত চাবলৈ বা এক্সেলৰ প্ৰব্লেম হয়, ফৰ্মুলা পুট কৰোঁতে আমি ফৰ্মুলা বাৰ ইউজ কৰিম। ঠিক আছে, মই ফৰ্মুলা বাৰতে দেখুৱাই দিছোঁ, কমা দিলোঁ। কমা দিয়াৰ পিছত নেক্সট কণ্ডিশ্যনৰ কাৰণে আমি ছেম এপ্লাই কৰিম। আকৌ @ লিখিব লাগিব, ইফ লিখাৰ পিছত আমি কি কৰিম, আকৌ নেক্সট কমপ্লিট চেলটো চিলেক্ট কৰিম। চেলটো হাইলাইট হৈ আছে, আমি কমপ্লিট ডাটা লৈছোঁ, টেবুল ডাটাটো লৈছোঁ। ঠিক আছে, আকৌ গ্ৰেটাৰ দেন দিম। গ্ৰেটাৰ দেন দি এবাৰ কি কৰিব পাৰিম, আমি 15 লিখি দিম, কাৰণ কণ্ডিশ্যনত কোৱা আছে ইফ গ্ৰেটাৰ দেন 15 দেন B। এতিয়া কমা লিখি কণ্ডিশ্যনত আমি B লিখিম, ইনভাৰ্টেড কমা ক্ল'জ। এতিয়া নেক্সট কুৱেশ্যনত আৰু এটা কৈছিলে আদাৰৱাইজ C। আদাৰৱাইজ থাকিলে আমি জানোৱে শ্বৰ্টকাট হৈ যায়, আমি ডাইৰেক্ট C লিখি দিব পাৰোঁ। মই আগৰ ভিডিঅ'বোৰ দেখুৱাইছোঁ আদাৰৱাইজ থাকিলে আমি কি কৰিব লাগে। নেক্সট আমি দুবাৰ ব্ৰেকেট অ'পেন কৰিছিলোঁ, মানে ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিম। এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ ৰিজাল্ট ওলাই গ'ল। ঠিক আছে, এই ফৰ্মুলাটো চোৱা, এই ফৰ্মুলাবোৰত দেখা গৈছে আগতে আমি ছিংগল ৰেঞ্জ দিছিলোঁ, এবাৰ আমি লং ৰেঞ্জ লৈছোঁ। ৰেঞ্জটো আমি কমপ্লিট হাইলাইট হৈ আছে। এবাৰ আমি কমপ্লিট এটা ছিংগুলাৰ চেল লোৱা নাই, কমপ্লিট ৰ' ডাটা লৈছোঁ, কলম ডাটাটো লৈ লৈছোঁ। এইটো আমাৰ স্পেচিয়েলি দেখুওৱা হৈছে এডভান্স লেভেলত। ঠিক আছে, ঠিক তেনেকৈ আমি বাকীখিনি এপ্লাই কৰিব বিচাৰোঁ, শ্বৰ্টকাট ট্ৰিক এপ্লাই কৰি দিব পাৰোঁ, আমাৰ ৰিজাল্ট ওলাই পৰিব। ঠিক আছে, চবতে একদম ছেম ফৰ্মুলা ইউজ হৈছে। এইটো গ্ৰেডৰ কাৰণে আমি এইটো ফৰ্মুলা ইউজ কৰিব পাৰোঁ, কিন্তু আমি এইটো ফৰ্মুলা ইউজ কৰি ৰিজাল্ট উলিয়াই দিব পাৰোঁ। ঠিক আছে, ঠিক তেনেদৰে আমাৰ কি কৰিবলৈ নেক্সট আছে, কাউণ্টে হাউ মেনি ছাবজেক্ট সুধিছে। ইয়াত ছাবজেক্ট কেইটা আছে সুধিছে, তাৰ কাৰণে আমি কাউণ্টে ফৰ্মুলা ইউজ কৰোঁ। ইয়াত মই দেখুওৱা আছে, কাউণ্টে কাৰণে আমি কি কৰোঁ, লিখিব লাগিব
কাউণ্ট এ লিখি আমি ব্ৰেকেট ওপেন কৰিলোঁ যেইটা ছাবজেক্ট আছে আমি চিলেক্ট কৰিম ঠিক আছে টোটেল ছাবজেক্ট চিলেক্ট কৰি আমি ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ অট'মেটিক আমাৰ ৰিজাল্ট ওলাই পৰিলে ঠিক আমি কাউণ্ট ইউজ কৰি আমি টোটেল নাম্বাৰ কিমান ছাবজেক্ট বা যিকোনো বস্তু কিমান লিষ্টত আইটেম আছে বিচাৰি উলিয়াব পাৰোঁ ঠিক তেনেকৈ কাউণ্ট ইফ উলিয়াব লাগিব কাউণ্ট ইফ আমি কেতিয়া ইউজ কৰোঁ যেতিয়া হাউ মেনি ছাবজেক্ট ওৱান পেপাৰ গ্ৰেটাৰ দেন 20 ইয়াত হৈছে পেপাৰ 1ত গ্ৰেটাৰ দেন 20 কিমান ষ্টুডেণ্টে পাইছে ঠিক আছে তাৰ কাৰণে আমি কাউণ্ট ইফ ইউজ কৰোঁ কাউণ্ট ইফ ইউজ কৰি দেখুৱাইছোঁ ইকুৱেল টু লিখিম COUNT কাউণ্ট ইফ লিখিলোঁ ব্ৰেকেট দিলোঁ কাউণ্ট ইফ লিখাৰ পিছত ব্ৰেকেট দি ৰেঞ্জটো চিলেক্ট কৰিব লাগে ৰেঞ্জটো কোনটো ৰেঞ্জ ল'ম পেপাৰ 1 কৈছে ইয়াত ফাৰ্ষ্ট পেপাৰখন চিলেক্ট কৰিম পেপাৰ 1 কৰাৰ কাৰণে চিলেক্ট কৰিলোঁ কমা লিখিলোঁ ইনভাৰ্টেড কমা দিলোঁ এবাৰ আমাক কি লিখিব কণ্ডিশ্যন লিখিব কণ্ডিশ্যন কি হ'ব পেপাৰ 1 গ্ৰেটাৰ দেন 20 আমি 20তকৈ বেছি কিমান আছে গ্ৰেটাৰ দেন 20 লিখিলোঁ ইনভাৰ্ট কমা ক্লোজ ব্ৰেকেট ক্লোজ এণ্টাৰ ঠিক আছে তাৰমানে ইয়াত 20তকৈ বেছি মাত্ৰ এজন ষ্টুডেণ্টে আছে 30 ঠিক আছে খালি তোমালোকে ভাবিব পাৰা যে ইয়াত 22 কেলৈ নধৰিলে ইয়াততো আমি 20লৈকে কৈছিলে যেহেতু আমি ইয়াত ইকুৱেল ব্যৱহাৰ কৰা নাই ইয়াত অকল গ্ৰেটাৰ দেন 20তকৈ বেছিয়ে ধৰিছে সেইকাৰণে 21ৰ পৰা কাউণ্ট কৰিছে আমাৰ ৰেঞ্জটোৱে ঠিক আছে সেইটো মনত ৰাখিবা সদায় যিটো বস্তু কুৱেশ্যন ক'ব আমি সেইটোৰ ওপৰত বেছ কৰি উলিয়াম গ্ৰেটাৰ দেন 20 কোৱাৰ কাৰণে আমি গ্ৰেটাৰ দেন চাইনটোহে দিছোঁ ইকুৱেল দিয়া নাই ঠিক নেক্সট কুৱেশ্যন আহিলে ছাবজেক্ট হিন্দী মেথছ ইংলিছ টোটেল নাম্বাৰ গ্ৰেড তাৰমানে আমাক এনেকুৱা এটা চেল বনাব কৈছে যে ছাবজেক্টটো চাৰ্চ কৰিলে অট'মেটিক টোটেল হিন্দীৰ টোটেল নাম্বাৰ ছাবজেক্টটোৰ গ্ৰেড গোটেইটো ওলাই পৰে ঠিক আছে তাৰ কাৰণে আমি তেনেকুৱা ফৰ্মুলা ইউজ কৰোঁ আগতে মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁ VLOOKUP ইউজ কৰোঁ যেতিয়া আমি চাৰ্চ চেলৰ কথা আহি পৰে চাৰ্চ চেল বনাবলৈ হ'লে মই তলত এটা বক্স বনাই দিছোঁ বক্সটো মই কৰি দেখুৱাম কেনেকৈ কৰা ঠিক আছে তাৰ কাৰণে ফাৰ্ষ্ট আমি লিখিব লাগিব ইকুৱেল লিখি আমি লিখিলোঁ VLOOKUP চাৰ্চ চেল বনাবলৈ হ'লে আমি VLOOKUP ফৰ্মুলা ইউজ কৰোঁ VLOOKUP লিখিলোঁ ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পাছত নেক্সট আমাৰ কি এটা চাৰ্চ বক্স ল'ব লাগে চাৰ্চ বক্সটো আমি এই ছাবজেক্ট বক্সটোৰ তলতে লৈ লৈছোঁ ছাবজেক্ট বক্সটোৰ তলতে আমি চাৰ্চ চেল লৈ ল'লোঁ এইটো হাইলাইট হৈ গৈছে হাইলাইট হোৱাৰ পাছত আমি কি কমা দিলোঁ কমা দিয়াৰ পাছত নেক্সট আমাৰ টেবুল ডাটা ল'ব লাগিব গোটেই টেবুলখন লোৱাৰ কাৰণে আমি টেবুলৰ ডাটাটো চিলেক্ট কৰিলোঁ যিমানখিনিলৈকে আছে তাৰপিছত নেক্সট আমি কমা দিম কমা দিয়াৰ পিছত নেক্সট আমাৰ টেবুলৰ ৰেঞ্জটো দিব লাগিব কোনটো কলম লাগে আমাক এতিয়া নেক্সট কুৱেশ্যনত কৈছে ছাবজেক্ট হিন্দী মেথছ আৰু ইংলিছৰ চাৰ্চ কৰিব লাগে টোটেলৰ গ্ৰেডটো লাগে টোটেলৰ কলমটো কিমানত আছে আমি কাউণ্ট কৰিব লাগিব এনেকৈ আমাৰ কলম নাম্বাৰটো বিচাৰিবলৈ হ'লে ওপৰৰ পৰা কাউণ্ট কৰি যাম ABCৰ পৰা 1 2 3 4 5 ঠিক আছে আমাৰ ইয়াত লিখিব লাগিব 5 যেটো 5 নম্বৰ কলমত আছে 5 লিখিলোঁ এই ওপৰত দেখা গৈছে লিখিছা 5 তাৰপিছত কমা লিখি আমি কণ্ডিশ্যনতে 0 লিখি ব্ৰেকেট ক্লোজ কৰি দিলোঁ ঠিক আছে তাৰপিছত আমি এণ্টাৰ প্ৰেছ কৰি ফাৰ্ষ্ট আমাৰ এনে দেখুৱাব মানে আমাৰ ফৰ্মুলাটো ঠিক আছে যদি ভেলু ওলাই নাইবা নেম ওলাই আমাৰ ফৰ্মুলাটো ভুল আছে নেক্সট আমি যে ছাবজেক্টটো চাৰ্চ কৰি চাম অট'মেটিক ওলাই পৰিব পিছত আমি চাৰ্চ কৰি চাম বাৰু আমি গ্ৰেডৰ কাৰণে কণ্ডিশ্যন লগাই লওঁ ইকুৱেল লিখিলোঁ VLOOKUP লিখিম VLOOKUP আমি চিলেক্ট কৰি দিব পাৰোঁ লিখাৰ পিছত চিলেক্ট কৰাৰ পিছত আমি কি কৰিলোঁ নেক্সট চাৰ্চ চেলটো চেমেই লওঁ একেবাৰতে যিটো ওলাই ৰিজাল্টটো কমা দিলোঁ নেক্সট টেবুল ডাটাটো চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছত এবাৰ আমাৰ গ্ৰেড লাগে গ্ৰেডৰ কাৰণে আমাৰ গ্ৰেডৰ কলমটো কিমান নম্বৰ আছে কাউণ্ট কৰিম 1 2 3 4 5 6 7 ঠিক আছে 7 নম্বৰ কলমটোত আছে 7 লিখিলোঁ কমা দেখিব আমি 0 লিখিম যিটো ফৰ্মুলাটো আমি 0 পৰে 0 লিখি এণ্টাৰ প্ৰেছ কৰিম হৈ গ'ল আমাৰ ফাৰ্ষ্ট এনে দেখুৱাইছে এতিয়া নেক্সট আমাৰ কাম হ'ল এইটো ফৰ্মুলাটো আমাৰ কাম কৰিছে চাবলৈ যিকোনো এটা ছাবজেক্ট দি চাম ধৰা ইয়াত হিন্দী আৰু মেথছ কৈছে ইংলিছ কৈছে মই হিন্দীটোৱে লিখি চাইছোঁ হিন্দী লিখি এণ্টাৰ প্ৰেছ কৰিলে অট'মেটিক ৰিজাল্ট ওলাই গ'ল দেখিলা হিন্দী ছাবজেক্টত কিমান পাইছে হিন্দী ছাবজেক্টত পাইছে 55 আৰু গ্ৰেটাৰ দেন B ঠিক আছে গ্ৰেড B ঠিক যদি মই ইংলিছ যদি চাওঁ ইংলিছ লিখিলোঁ এণ্টাৰ প্ৰেছ কৰিলোঁ অট'মেটিক আমাৰ ৰিজাল্ট ওলাই গ'ল ইংলিছত আমাৰ কিমান পাইছে সেইটো ওলাই পৰিব ৰিজাল্ট ওলাই গ'ল ঠিক আছে সদায় আমি কুৱেশ্যনটো পঢ়িম কুৱেশ্যনটোত কি কৈছে সেইটোৰ ওপৰত বেছ কৰি আমি ৰিজাল্টটো উলিয়াম ইয়াত মই গোটেইকেইটা কুৱেশ্যন কৰি দেখুৱালোঁ সেইকাৰণে আমি চাৰ্চ VLOOKUP ইউজ কৰি চাৰ্চ চেল বনাব পাৰোঁ এভাৰেজ কেনেকৈ উলিয়াবলৈ লাগে ইয়াত কুৱেশ্যনটোৰ নম্বৰ 4টো মই ইয়াত কৰি দেখুৱাইছোঁ ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 3টো মই ইয়াত কৰি দেখুৱালোঁ ছাবজেক্ট
তাৰপিছত এইকেইটা মই 1 আৰু 2টো মই ছাইডতে দেখুৱাইছোঁ ঠিক আছে তোমালোকে ট্ৰাই কৰি চাবা